So hello everyone, welcome to eKuhipath. So আজি আমি আগো APSC CC 2025 through MCQ series or polity এটা ভিডিও লৈ আহিছো। আগৰ নিচিনাকে এই ভিডিওটো আমি 10টা MCQ কৰিম আৰু আজিৰ যোনকিটো টপিক সেই টপিকটো হৈছে সেন্টাৰ ষ্টেট ৰিলেশন, ইন্টাৰ ষ্টেট ৰিলেশন আৰু কনস্টিটিউশনাল এন্ড নন কনস্টিটিউশনাল বডিজ। আমি এই টপিকটোৰ প্ৰায় লাষ্ট দুদিনো আমি এই টপিকৰ প্ৰায় কোৱেশ্চনছ কৰিছো কাৰণ এই টপিকটো হৈছে বহুত বেছি ইম্পৰ্টেন্ট। আমি যদি লক্ষ্মীকান্তৰ চ্যাপ্টাৰ 15 আৰু চ্যাপ্টাৰ 14 চাও সো হেকেটা হৈছে ইন্টাৰষ্টেট আৰু সেন্টাৰ ষ্টেট ৰিলেশনৰ ওপৰত আৰু হেকেটা চ্যাপ্টাৰ মই ভাবো যে আপোনালোকে যাতে ভালকে পঢ়ি পেলাই এই কেইটা এমসিকিউজ যদি কৰিবলৈ আপোনালোকে চেষ্টা কৰে দেন ইট উইল বি মাচ ইজিয়াৰ ফৰ ইউ। আপোনালোকক যদি এই ভিডিওটোৰ পিপিটি খিনি লাগে তেন্তে আপোনালোকে মোৰ যোনটো টেলিগ্ৰাম চেনেল ষ্টাডি উইথ অমলান সো ইয়াত গৈ পেলাই আপোনালোকে এই গুটে পিপিটিটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। ইয়াৰ লগতো all the previous classes that I have conducted, the PPT of all those classes are available in my Telegram channel. So without further ado, let's jump straight into the lecture. So আজি আমাৰ এইটো হৈছে ফাৰ্স্ট কোৱেশ্চন। সো মই আকৌ এবাৰ কৈ দিছো যে মোৰ লেকচাৰ ষ্টাইলটো এনেকুৱা হ'ব যে মই আপোনালোকক প্ৰথমত কোৱেশ্চনটো দেখাম। I will first show you the question. Then I will take a pause of around 5 seconds. মানে তাৰ পিছত মই 5 সেকেন্ডৰ পজ এটা লম। এই পজত মই বিচাৰো যে আপোনালোকে যাতে এই কোৱেশ্চনটো পঢ়ি পেলাই আপোনালোকে নিজে এনসাৰ কৰিবলৈ ট্ৰাই কৰক। যদি পাৰে তেন্তে মই যোনটো এক্সপ্লেনেশ্যন দিও হেতুৰ লগতে আপোনালোকৰ এক্সপ্লেনেশ্যনটো মিলিছে নে নাই হেতু চাওক আৰু যদি নাই মিলা তেন্তে আপোনালোকে আপোনাৰ নলেজ বেসটো এনৰিচ কৰক আৰু যদি আপুনি নাজানে তেন্তে মই যেনেকৈ বুজাই যাও সেইখিনি বুজি গলেও আপোনালোকৰ বহুতখিনি নলেজ বেস এনৰিচ হ'ব। So without further ado, let's jump straight into the lecture and the first question is about zonal councils. So আজি আমাৰ first question টো হৈছে zonal councils আৰু ইয়াত সুধিছে যে which one of the following statement is correct regarding zonal councils? মানে ইয়াত চাৰিটা স্টেটমেন্ট দিয়া আছে। সো এই চাৰিটা স্টেটমেন্টৰ ভিতৰত কোনটো স্টেটমেন্টটো কাৰেক্ট regarding zonal council হেতুৱে সুধিছে। সো মই প্ৰথমতে 2 সেকেন্ড গ্যাপ এটা লৈ লৈছো, পজ এটা লৈ লৈছো। ঠিক আছে। সো এতিয়া আমি আহিছো অপচন কেইটাত। সো আমি অপচন কেইটাত one after the other আমি গুটেকিটা অপচন পঢ়ি পেলাই কোনটোনো শুদ্ধ কোনটোনো ভুল হেতু আমি বুজিবলৈ চেষ্টা কৰিম। কিন্তু তাৰ আগতে মই কৈছো যে যোনটো জোনেল কাউন্সিল আছিলে এই যোনটো জোনেল কাউন্সিল এই জোনেল কাউন্সিলৰ ক্ৰিয়েট কৰা আইডিয়াটো প্ৰথমত আমাৰ যোনজন ফাৰ্স্ট প্ৰাইম মিনিষ্টাৰ পণ্ডিত জৱাহৰলাল নেহৰু তেখেতে দিছিলে ইন দা ইয়াৰ 1956। সো জোনেল কাউন্সিল বনোৱা আইডিয়াটো আমাক দিছিলে 1956ত পণ্ডিত জৱাহৰলাল নেহৰুৱে। when মানে সেই সময়ত ভাবিছিলে যে এই যোনটো জোনেল কাউন্সিলটো যদি এস্টাবলিশ কৰা হয় তেন্তে ষ্টেটৰ মাজত এটা কোঅপাৰেচন এটা বেছি ভালকে এস্টাবলিশ হ'ব বুলি। সো সেই কাৰণে এই জোনেল কাউন্সিলৰ আইডিয়াটো দিয়া হৈছিলে। সো এটো হৈছে ব্যাকগ্ৰাউণ্ড। সো এতিয়া আমি ফাৰ্স্ট অপচনটো চাইছো। ইয়াত লিখা আছে যে zonal councils বিলাক বুলে executive bodies constituted under the orders of Ministry of Home Affairs. So এটো হৈছে ফার্স্ট স্টেটমেন্ট। কিন্তু আমি জানো যে এইবিলাক যোনবিলাক zonal councils these are এটা স্লাইড এটা এড কৰি লৈছো। So এইবিলাক যোনবিলাক zonal councils এইবিলাক কি হয় these are statutory bodies মানে these are formed by an act of the parliament আৰু এই যোনটো act যোনটো ইহতক বনায় সেই actটোৰ নাম হৈছে States Reorganization Act of 1956. So এই যোনবিলাক zonal council সেইবিলাক হৈছে statutory bodies. So zonal councils are not constitutional bodies or executive bodies. These are statutory bodies. এতিয়া যদি আমি ফার্স্ট স্টেটমেন্টটো চাও তেতিয়া ইয়াত লিখিছে যে zonal councils are executive bodies. So যেহেতু ইয়াত executive bodies লিখিছে so এই কাৰণে this is wrong. Next কৈছে each zonal council consists of all members of parliament from that zone. কিন্তু এটো incorrect. কিয় incorrect? All the members of parliament are not represented in the zonal council. মানে যিমান বিলাক এটা জনৰ যিমানখিনি এমপিস হয় গুটেখিনিকে zonal councilত ধৰা নহয়। এতিয়া হোম মিনিষ্টাৰ অফ দ্য সেন্ট্ৰেল গভৰ্নমেন্ট হৈছে কমন চেয়াৰম্যান টু অল দ্য 5 zonal councils. সো এই কাৰণে যেহেতু সব এমপিএ এটা জনৰ থকা মানুহ zonal councilৰ নহয় সো এই কাৰণে বি ইজ ৰং। এতিয়া যদি আমি নেক্সট চাও সি অপশনটো যদি আমি চাও ইয়াত লিখিছে যে each chief minister acts as a vice chairman of the council by rotation for a period of 1 year at a time. আৰু এই স্টেটমেন্টটো শুদ্ধ। কিয় শুদ্ধ? কাৰণ চিফ মিনিষ্টাৰ অফ দ্য ষ্টেটস ইনক্লুডেড ইন ইচ জোন acts as the vice chairman of the zonal council for the by rotation. মানে যোনটো জোনেল কাউন্সিল হয় সেই জোনেল কাউন্সিলতো বেলেগ ষ্টেট থাকিব। সো সেই ষ্টেটৰ যোনবিলাক চিফ মিনিষ্টাৰ হয় সিহঁতেও জোনেল কাউন্সিলৰ পাৱাৰ্ট হ'ব আৰু এই চিফ মিনিষ্টাৰ বিলাক ৰোটেশন বেসিছত ভাইস চেয়াৰম্যান পোষ্টটো পাব জোনেল কাউন্সিলৰ। আৰু চেয়াৰম্যান কোন? অবভিয়াসলি মই আগতে কৈছো যোনজন চেয়াৰম্যান সেইজন হৈছে হোম মিনিষ্টাৰ অফ সেন্ট্ৰেল গভৰ্নমেন্ট। ঠিক আছে। সো এই কাৰণে সি ইজ কাৰেক্ট। ডি এতিয়া চাও ইয়াত লিখিছে যে they are empowered with investigating powers on subjects in which the states and the center have a common interest. So এটো কিন্তু wrong. কিয় wrong?
So Zonal Council is an advisory body. Zonal Council ki hoy advice diye, advisory body hoy, and it may discuss matter in which interests of all the states or some of the states in the zone lie. Mane Zonal Council enekwa eta council hoy jot যোনটো এডভাইস দিব আৰু যোনটো ডিসকাস কৰিব মেটাৰস বিলাক যোনবিলাক কমন ইন্টাৰেস্ট হয় স্টেটস বিলাকৰ যোনটো হে কাউন্সিলত আছে ইয়াত কিন্তু এই যোনটো জোনাল কাউন্সিল তাৰ কিন্তু একো ইনভেস্টিগেটিভ পাৱাৰ নাথাকে ইয়াত কৈছে যে ইনভেস্টিগেটিভ পাৱাৰ্স আছে বুলি সো এই কাৰণে দিস ইজ ৰং সো ইয়াৰ পৰা আমি গম পালো যে সি ইজ দ্য কাৰেক্ট আনসাৰ টু দিস পাৰ্টিকুলাৰ কোৱেশ্চন সো এতিয়া আমি জোনাল কাউন্সিলৰ কথাটো বুজি পালো সো জোনাল কাউন্সিলৰ কথা আমি প্ৰথমতে কি বুজিলো যে জোনাল কাউন্সিল যোনটো বস্তু হেতু প্ৰথমতে এস্টাবলিশ প্ৰথমতে তাৰ আইডিয়া দিয়া হৈছিল বাই Pandit Jawaharlal Nehru in 1956. Tarpasot, through the State Reorganization Act of 1956, Zonal Council were established, and therefore, as they are established through an act of the Parliament, they became a statutory body. Etia jodi eta Zonal Councilot sao, tetia Zonal Councilot junjon chairman hejon hoise Home Minister of the Central Government, aru Vice Chairman kun এই জোনাল কাউন্সিলত যোনবিলাক চিফ মিনিষ্টাৰ থাকে সো সেই চিফ মিনিষ্টাৰ বিলাকে ৰোটেশন বেসিছত কি কয় ভাইস চেয়াৰম্যান পোষ্টটো পায় আৰু লাষ্টত আমি চালো যে জোনাল কাউন্সিল হৈছে এটা এডভাইজৰি বডি যত ডিফাৰেন্ট ষ্টেটস যোনটো কাউন্সিলত থকা ষ্টেটস বিলাকৰ ইন্টাৰেষ্টৰ কথা ডিসকাস কৰা হয় আৰু জোনাল কাউন্সিলৰ একো ইনভেস্টিগেটিভ পাৱাৰ নাথাকে সো এই কাৰণে ইয়াত সি ইজ কাৰেক্ট সো এটো আমাৰ হৈ গল সলভ এতিয়া এই গুটেখিনিৰে মই এনেকে ইন ডিটেইলড মেনাৰত গুটেটোৰ এক্সপ্লেনেশন দি দিছো সো ইফ ইউ ওয়ান্ট টু ৰিড দ্য এক্সপ্লেনেশন then you can just download the ppt download the pdf file from my telegram channel that is study with Amlan আৰু ডাউনলোড কৰি আপোনালোকে গুটে কোৱেশ্চন খিনি pdf পাই যাব আৰু তাৰ লগতে সলিউশন খিনিও পঢ়িবলৈ সক্ষম হ'ব so that being said let's jump to the next question and the next question is regarding interstate trade and commerce in India and this is here and I will take a 5-minute pause here for you all to read ঠিক আছে সো ইয়াত মই এটা স্লাইড এটা এড কৰি লৈছো প্ৰথমতে এতিয়া আমাৰ কনস্টিটিউশনৰ আৰ্টিকল 301 to 307 এই আৰ্টিকল কেটা লোকেটেড আছে ইন দা পাৰ্ট 13 of the constitution আৰু এই আৰ্টিকল from 301 to 307 deals with trade commerce and intercourse within the territory of India so Indiaৰ ভিতৰত trade commerce আৰু intercourse কৰাৰ আৰ্টিকল হৈছে 301 আৰু 307 এতিয়া আৰ্টিকল 301 যোনটো আৰ্টিকল 301 এ বস্তু এটা ডিক্লেয়াৰ কৰে কি ডিক্লেয়াৰ কৰে আৰ্টিকল 301 declares that the trade commerce and intercourse throughout the territory of India will be free মানে ইণ্ডিয়াৰ ভিতৰত যোনখিনি trade commerce and intercourse হয় গুটেখিনি ফ্ৰী হ'ব ঠিক আছে সো হেতু হৈছে ব্যাকগ্ৰাউণ্ড এই পাৰ্টিকুলাৰ কোৱেশ্চনটোৰ সো এতিয়া আমি কোৱেশ্চনটো চাও যে প্ৰথমত কৈছে state legislature can make law providing for monopolies in favor of state এতিয়া যদি এটো আমি চাও then this statement is correct কাৰণ আমাৰ আৰ্টিকল 301 তে লিখা আছে যে স্টেট লেজিসলেচাৰে কি কৰিব পাৰে ল বনাব পাৰে যোনটোৱে কোনবা এখন ষ্টেটক ট্ৰেডৰ ক্ষেত্ৰত অলপমান মনোপলি দিয়ে মানে স্টেট লেজিসলেচাৰ can make law providing for monopolies in favor of state আৰু সেম বস্তু সেন্টাৰেও কৰিব পাৰে center also can make laws favoring monopoly in favor of that of the center ঠিক আছে সো একাৰণে এটো কাৰেক্ট Next sound statement 2 yat likha ase state legislature can impose restriction on the freedom of trade only after prior approval of the president so eto statement correct karon state government e ketiaba ki koribo pare state legislature ketiaba trader oporat kisman restriction lagabo pare kintu ei khini jetia restriction lagai tetia tar agote eta prior approval eta lobo lagibo kar presidenter so e karone etu hetu statement to koa hoise so etu statement correct next koise both parliament and state legislature can give preference to one state over another in case of scarcity of goods in any part of country mane koise yat je jodi kunba ekhon country kunba eta part ot jodi scarcity hoy kimba eta bostu etia tat bole parliament aru state legislature eta state ok preference dibo pare kintu ei statement to bhul কিয় ভুল কাৰণ যেতিয়া কোনবা এটা ষ্টেটত কিবা এটা বস্তুৰ স্কাৰচিটি হয় তেতিয়া এই প্ৰিফাৰেন্স যোনটো বস্তু প্ৰিফাৰেন্সটো দিব পাৰে কিন্তু প্ৰিফাৰেন্সটো খালি পাৰ্লিয়ামেন্টেহে দিব পাৰে ষ্টেট লেজিসলেচাৰে দিব নোৱাৰে সো যেহেতু খালি পাৰ্লিয়ামেন্টেহে দিব পাৰে হেকাৰণে ইয়াত দুটাৰে কথা আছে হেকাৰণে দিস ইজ ৰং সো হেকাৰণে only 1 and 2 is correct so only 1 and 2 are correct so হেকাৰণে 1 and 2 B is the correct option so এতিয়া আমি এটো সলভ কৰিলো so ইয়াত আমি আকৌ এবাৰ কৈ দিছো ওভাৰভিউ দি দিছো যে আমাৰ আৰ্টিকলৰ যোনটো আৰ্টিকল 301 to 307 that is located in the part 13 of the constitution deals with trade commerce and intercourse আৰু ইয়াৰ যোনটো আৰ্টিকল 301 এ কয় যে আমাৰ কান্ট্ৰিৰ ভিতৰত যিমানখিনি ট্ৰেড কমাৰ্চ এণ্ড ইন্টাৰকোৰ্স হ'ব গোটেখিনি ফ্ৰী হ'ব
আৰু ইয়াৰ লগতে আৰ্টিকল 301 ত এটোও কোৱা হয় যে ষ্টেটে বা চেণ্টাৰে কিছুমান মনোপলি লগাব পাৰে উইথ ৰেসপেক্ট টু ট্ৰেড আৰু এই মনোপলিখিনি লগোৱাত ক্যান বি ইন দা ফেভাৰ অফ চেণ্টাৰ অৰ ষ্টেট ইয়াৰ লগতে সেকেন্ডলি ষ্টেটে কেতিয়াবা কিছুমান ৰেষ্ট্ৰিকশন লগাব পাৰে উইথ ৰেসপেক্ট টু ট্ৰেড কিন্তু এই ৰেষ্ট্ৰিকশনখিনি লগোৱাৰ আগতে কি কৰিব লাগিব ষ্টেটে প্ৰেসিডেন্টৰ প্ৰায়ৰ এপ্ৰুভেল ল'ব লাগিব আৰু থাৰ্ডলি আমি এটোও দেখিলো এই পাৰ্টিকুলাৰ কোৱেশ্যনত যে পাৰ্লিয়ামেন্টে প্ৰিফাৰেন্স দিব পাৰে এটা ষ্টেটক ওভাৰ দা আদাৰ যেতিয়া কোনবা এটা বস্তুৰ স্কাৰচিটি হয় আৰু ষ্টেট লেজিসলেচাৰে কিন্তু এই প্ৰেফাৰেন্সটো দিব নোৱাৰে ঠিক আছে সো এতিয়ালৈকে আমি এটো কোৱেশ্যন চালো ট্ৰেড কমাৰ্চৰ ওপৰত সো নাও এতিয়া আমি নেক্সট কোৱেশ্যনটো চাও So next question to hoise regarding Interstate Water Dispute Act and Rivers Boards Act of 1956. So moi prothomote slide eta logai loisu karon ei question tot olopman bujabole bostu ase. So I'll take a pause of around 5 seconds. ঠিক আছে সো এতিয়া আমি আকৌ আমাৰ কনস্টিটিউশনৰ আৰ্টিকল এটালে আহিলো সেই আৰ্টিকলটো হৈছে 262 অফ দা কনস্টিটিউশন এটা 262 অফ দা কনস্টিটিউশন provides for adjudication of interstate water dispute মানে দুটা ষ্টেটৰ মাজত ওয়াটাৰৰ কাৰণে যদি ডিসপিউট হয় হেতুক ইন্টাৰষ্টেট ওয়াটাৰ ডিসপিউট বুলি কয় ইন্টাৰষ্টেট ওয়াটাৰ ডিসপিউট আৰু ইন্টাৰষ্টেট ওয়াটাৰ ডিসপিউটৰ ক্ষেত্ৰত তাৰ জাজমেন্ট কেনেকৈ হ'ব তাৰ এডজুডিকেশন কেনেকৈ হ'ব সেই কথাটো কোৱা আছে আৰ্টিকল 262 আৰু আৰ্টিকল 262 with respect to interstate water dispute দুটা কথা কৈছে এটা কথা এটো কৈছে যে পাৰ্লিয়ামেন্ট মে বাই ল provide for the adjudication of any such dispute মানে যদি interstate water dispute হয় মানে দুটা ষ্টেটৰ কাৰণে দুটা ষ্টেটৰ মাজত যদি ওয়াটাৰৰ কাৰণে কিবা ডিসপিউট হয় মানে এখন ৰিভাৰৰ কাৰণে ধৰি লওক দুটা ষ্টেটৰ মাজত গৈছে কিবা ডিসপিউট হয় তেতিয়া পাৰ্লিয়ামেন্টে কিবা এটা ল বনাই পেলাই সেই ডিসপিউটটো কেনেকৈ সলভ হ'ব তাৰ কথা ক'ব পাৰে এটো হৈছে ফাৰ্স্ট provision second provision hoise the parliament may also provide that neither supreme court or any other court is to exercise jurisdiction with respect to such dispute মানে এনেকুৱা যদি interstate dispute হয় তেতিয়া না supreme court না বেলেগ কোৰ্টে কিবা মাত মাতিব পাৰিব বুলিও কি কৈছে বুলিও আৰ্টিকল 262 তে কৈছে এতিয়া ফাৰ্স্ট আৰ্টিকলত আমি দেখিলো যে পাৰ্লিয়ামেন্টে কিবা ল এটা বনাব পাৰে উইথ ৰেসপেক্ট টু এডজুডিকেশন অফ ওয়াটাৰ ডিসপিউট হেতু আমি দেখিলো সো এতিয়া ইয়াৰ আন্ডাৰত পাৰ্লিয়ামেন্টে এটা ল এটা বনালে আৰু ল বনাই কি বনালে দুটা আসলে এটা নহয় দুটা ল বনালে সেই দুটা লৰ নাম কি এটা হৈছে ৰিভাৰ বোৰ্ডছ এক্ট অফ 1956 আৰু এটাৰ নাম হৈছে ইন্টাৰষ্টেট ওয়াটাৰ ডিসপিউট এক্ট আৰু এটো বনাইছিলে 1956 ত সো এই দুটা কি এই দুটা ল আৰু এই দুটা ল বনাই পাৰ্লিয়ামেন্টে ক'লে যে এতিয়াৰ পৰা যদি ইন্টাৰষ্টেট ডিসপিউট হয় তেতিয়া হলে এই দুটা লৰ তহতত এই ডিসপিউটটো সলভ কৰিবলৈ চেষ্টা কৰা হ'ব সো এয়া হৈছে ব্যাকগ্ৰাউণ্ড এবাউট ইন্টাৰষ্টেট ওয়াটাৰ ডিসপিউট এতিয়া আমি অপচন কিটা চাও ইয়াত কৈছে স্টেটমেন্ট 1 ত কৈছে ইন্টাৰষ্টেট ওয়াটাৰ ডিসপিউট এক্ট empowers central government to set up ad hoc tribunals for adjudication of dispute between two or more states so a statement to শুদ্ধ কাৰণ আমাৰ যোনটো interstate water dispute act তাত এটো কোৱা হয় যে central government কিছুমান ট্ৰিবিউনেল বনাব পাৰিব অলপ সময়ৰ কাৰণে ad hoc ট্ৰিবিউনেল বনাব পাৰিব আৰু এই ট্ৰিবিউনেল বিলাকে দুটা বা তিনটা ষ্টেট বা তাতকে বেছি ষ্টেটৰ মাজত যদি ইন্টাৰষ্টেট ওয়াটাৰ ডিসপিউট হয় তেতিয়া হেবিলাক সলভ কৰিব সো এই কাৰণে এটো কাৰেক্ট নেক্সট স্টেটমেন্ট 2 যদি চাও ইয়াত কৈছে appellate jurisdiction against the orders of tribunal lies with Supreme Court of India only but this is also incorrect কাৰণ কিয় কৈছো যে মই কৈছোৱে যে পাৰ্লিয়ামেন্টে আন্ডাৰ আৰ্টিকল 262 যদি কিবা এটা এনেকুৱা বডি বনায় তে তাৰ ওপৰত কোনো মাত মাতিব নোৱাৰে সুপ্ৰিম কোৰ্ট বা বেলেগ কোৰ্টে মাত মাতিব নোৱাৰে বুলি মই অলৰেডি কৈছো সো সেই কাৰণে ট্ৰিবিউনেলে যোনটো ডিসিশন লয় হেতুৱে ফাইনাল ইয়া যেহেতু কৈছে সুপ্ৰিম কোৰ্টে এপিলেট জুৰিসডিকশন ৰাখে বুলি সো এই কাৰণে দিস ইজ ৰং নেক্সট আমি যদি থাৰ্ড স্টেটমেন্ট চাও ইয়াত কৈছে A revert board can be established by concerned state government with prior approval of central government. But this is wrong. Kyo wrong? Karon a revert board act of 1956. It is a revert board act of 1956. Yat koise je revert board bilak establish koribo center ehe. State establish nokore. Yat koise state establish koribo. But this is wrong. Center establish koribo. Aru center ketia establish koribo on the request of state. Mane state প্ৰথমত center request koribo aru tar pisot state যেতিয়া সেন্টাৰক ৰিকুৱেষ্ট কৰে তাৰ পাছতহে সেন্টাৰে ৰিভাৰ বোৰ্ড এক্টৰ তেহেতক ৰিভাৰ বোৰ্ড বনাব ফৰ এডজুডিকেশন অফ ওয়াটাৰ ডিসপিউট ঠিক আছে সো আমি দেখিলো এটো ভুল সো অনলি ওয়ান ইজ কারেক্ট সো ইয়াত এ ইজ দা কারেক্ট আনসার এটো আমি সলভ কৰিলো সো এতিয়া আমি নেক্সট কোৱেশ্চনটো চাম সো এতিয়া যোনটো নেক্সট কোৱেশ্চনৰ আগতে মই এটা কথা ক'বলৈ বিচাৰিছো about our year long test series so আমি at eKuhipath we are starting a new test series that is the year long test series program jar naam hoise Pursuit 365 so yet we are offering
Total MCQ tests of 52, descriptive tests, Assam specific prelims tests, Assam specific mains questions, ethics, CSET, prelims paper 1, mains GS 1 to 5, আৰু essays. So আজি আমি এই under Pursuit 365 আমি গোটেই test series provide কৰি আছো, and this is provided to you at a very low price of 9999 only. So আপোনালোকৰ যদি এতিয়া সৰু সৰু কোর্স লবলে মন, মডুলাৰ কোর্স লবলে মন, সো হেতু अवेलेबल, যেনেকে এথিক্সৰ কোর্স আপুনি পাব 999 ত, সিসেটৰ টেষ্ট পাব 1999 ত। সো আপোনাৰ যদি কিবা এটা টেষ্ট লবলে মন আপুনি হেতু লব পাৰে বা বান্ডল ললেও লব পাৰে। সো দিস ইজ ভেৰি ইম্পৰ্টেন্ট। মই বিচাৰো যে আপোনালোকে গোটেই যাতে কিবা এটা টেষ্ট সিৰিজ দিয়ক, আৰু এই টেষ্ট সিৰিজটো বহুত ধুনিয়াকে প্ৰিপেয়াৰ কৰা হৈছে। সো ইয়াৰ ষ্টাৰ্টিং ডেট অলৰেডি ষ্টাৰ্টে হৈ গৈছে। সো ডোন্ট বি লেট, আপোনালোকে জলদি গৈ পেলাই টেষ্ট সিৰিজটো লওক। ইয়াৰ লগতে মই ক'বলৈ বিচাৰিছো about the crash course program that we are running at eKuhipath. So আমি eKuhipath APSC CC 2024 ৰ কাৰণে টেষ্ট সিৰিজ ক্ৰেশ কোর্স ৰান কৰি আছো, আৰু এই ক্ৰেশ কোর্স অলৰেডি ষ্টাৰ্টে হৈছে 18 আগষ্ট 2024 ৰ। এটোতো বেচটো শেষ হৈ গ'ল, এতিয়া আমি নতুন বেচ এটাও ষ্টাৰ্ট কৰিছো, আৰু আপোনাৰ যদি ইন্টাৰেস্টেড হয় আপোনালোকে জয়েন কৰিবলৈ, দেন ডু জয়েন আস। সো আমাৰ ইয়াত এনেটো প্ৰাইস 9999 হয়, কিন্তু আমি আৰ্লি বাৰ্ডছ ডিসকাউন্ট দি পেলাই we are providing this course at a very less price of 7999 only. So if you want to know more, you can call us at this number, or you can check our website, that is eKuhipath.com. So now that being said, let's jump to the next question. So here to next question hoise, that is relating to interstate council. White color kori lisu. Yes, interstate council or kotha ei question to kudise. So first I will take a pause of around 5 seconds. ঠিক আছে। সো এতিয়া আমি গোটেই কোৱেশ্চনটো চাওঁ। সো ইয়াত কৈছে about interstate council. সো এতিয়া আমি interstate councilৰ কথা যদি চাওঁ, interstate councilৰ কথা আমি পাওঁ in article, কোনটো article 263. সো article 263 ত কোৱা হয় about interstate council. সো article 263 ত কোৱা হয় যে interstate council এটা এস্টাবলিশ কৰাৰ দৰকাৰ, আৰু এই interstate council এস্টাবলিশ কৰিলে কি হ'ব, সেন্টাৰ আৰু ষ্টেটৰ মাজত কোঅৰ্ডিনেশন ভাল হ'ব, আৰু সেই কাৰণে প্ৰেসিডেন্ট can establish such a council whenever he deems fit. So যেতিয়া প্ৰেসিডেন্টে ভাবে যে এনেকুৱা এটা কাউন্সিল বনোৱাৰ দৰকাৰ বুলি, তেতিয়াই প্ৰেসিডেন্টে এনেকুৱা এটা কাউন্সিল বনাব পাৰে, আৰু এই যেতিয়া কাউন্সিল বনাব, this is done keeping public interest in mind. আগো কৈছো যে আৰ্টিকল 263 provides for the establishment of interstate council. Interstate council কি কৰিব, সেন্টাৰ আৰু ষ্টেটৰ মাজত কোঅৰ্ডিনেশনটো ভাল কৰিব, আৰু এই যোনটো কাউন্সিল হেতু বনাব কোনে, প্ৰেসিডেন্ট can establish such a council at any time he deems it is necessary to establish such a council, আৰু এই কাউন্সিলটো বনাব for public interest. ঠিক আছে। সো এতিয়া আমি ইয়াত অপশন কিনি চাওঁ। প্ৰথম অপশন কৈছে যে এই যোনটো interstate council, it can inquire, decide and adjudicate upon any dispute which may arise between states. ইয়াত মানে কৈছে ষ্টেটছৰ মাজত বোলে কিবা ডিসপিউট হলে interstate council তাৰ ওপৰত কিবা কিবি কথা ক'ব, but this is not correct, কাৰণ এইবিলাক কাম interstate councilৰ কাম নহয়। Next আমি statement 2 চাওঁ। Statement 2 কৈছে যে it plays supportive role in the constitutional appointment of chief election commissioner, মানে chief election commissioner বোলে appointmentor টাইমত কি কৰে, appointmentor টাইমত interstate council বোলে কাম কৰে, but this is wrong. Interstate councilৰ একো ৰোলে নাই এনেকুৱা লেভেলৰ constitutional appointments বিলাক কৰিবলৈ। Interstate council does not play any role in any of the constitutional appointments of president, CJI or chief election commissioner. Chief election commissioner হওক, প্ৰেসিডেন্ট হওক, আৰু চিফ জাস্টিস অফ ইন্ডিয়া হওক, এইবিলাক হৈছে কনস্টিটিউশনাল পজিশন, আৰু এইবিলাকত কি হয়, এইবিলাকত আমাৰ ইন্টাৰষ্টেট কাউন্সিলৰ একো মাত মাতিবলৈ একো মাত নেমাতে। সো হেতু হৈছে কথা। সো সেইকাৰণে অবভিয়াসলি দিস ইজ অলসো ৰং। আৰু লাষ্ট স্টেটমেন্ট হৈছে ইট ক্যান ডিসকাস সাবজেক্টস ইন হুইচ স্টেটস হ্যাভ এ কমন ইন্টারেস্ট। সো দিস ইজ কারেক্ট। স্টেটছৰ যোনটো কমন ইন্টাৰেষ্টৰ পইণ্ট হয় হেতুৱে এইবিলাক ইন্টাৰষ্টেট কাউন্সিলত ডিসকাস কৰা হয়। সো এইকাৰণে 3 ইজ কারেক্ট। সো ডি ইজ দ্য কারেক্ট এনসার। সো এইকাৰণে আমি এটো সলভ কৰিলো এতিয়া। সো এতিয়া এটো সলভ কৰাৰ পাছত আমি এতিয়া নেক্সট কোৱেশ্চনত যাওঁ। So yes, eto hoise next question, and this next question is relating to governor. So prothomote question to pohi saok, moi 5 seconds eta pause loi loisu. So eta a question at koa hoise, which one of the following suggested that governor should be an eminent person from outside the state and should be a detached figure without intense political links and should not take part in politics in recent past. Mane koise je governor to ta state or head hoy. So এটা গভর্নর যোনজন, সেই গভর্নর জন এজন ডিটেচড ফিগার হ'ব লাগিব, যাৰ পলিটিক্যাল একো লিংকস নাথাকিব, আৰু পলিটিক্সত ৰিসেন্ট পাষ্টত পলিটিক্সৰ লগত তেখেতৰ একো লিংক থাকিব নহব। সো এইটো কথা এটা কমিশনে কৈছিলে। সো কোনে কৈছিলে হেতুৱে এই কোৱেশ্চনত খুদা হৈছে, আৰু এইটো এটা ফ্যাকচুয়াল কোৱেশ্চন হয়, যোনটো অবভিয়াসলি লক্ষ্মীকান্তৰ চ্যাপ্টাৰ 14 ত আছে, এন্ড দ্য কমিশন ইজ
none other than Sarkaria Commission. So yet it way correct. So this is directly factual, but still jodi ami Sarkaria Commissioner kotha koisue, so yet moi Sarkaria Commissioner kisuman aru recommendationor kotha kobole bisaisu. So moi etia Sarkaria Commissioner kisuman recommendations kotha আপোনালোকৰ আগত লিখি পেলাই প্ৰস্তুত কৰিবলৈ ওলাইছো. So প্ৰথমতে Sarkaria Commissioner এটা কথা এটা কৈছিলে যে setting up of permanent interstate council. So এটা permanent interstate council এটা বনোৱাৰ কথা কৈছিলে permanent. আকৌ এবাৰ দেখাই দিম, প্ৰথমতে পইণ্ট কিটা লিখি লওঁ. সেকেন্ডলি কৈছিলে যে প্ৰেসিডেন্ট ৰুলটো একদম কমকে ইউজ কৰিব লাগে, মানে আৰ্টিকল 365 যোনটো হৈছে প্ৰেসিডেন্ট ৰুল should be used sparingly, মানে একদম কমকে ইউজ কৰিব লাগে বুলি. থাৰ্ড হৈছে institution of all India service should be strengthened, মানে all India services খিনি যে আছে সেইখিনি আৰু strengthen কৰিবলৈ দৰকাৰ বুলি কৈছে. ফোৰ্থ কৈছে যে যোনখিনি ৰেসিডুয়াৰী পাৱাৰ সেইখিনি পাৰ্লিয়ামেন্টৰ ওচৰতে থাকিব লাগিব বুলি কৈছে. মানে ৰেসিডুয়াৰী পাৱাৰ মানে কি, এতিয়া আমাৰ কনস্টিটিউশনত স্কেডিউল 7ত তিনখন লিষ্ট আছে, স্টেট লিষ্ট য'ত ষ্টেটে ল বনায়, চেণ্টাৰ লিষ্ট য'ত চেণ্টাৰে ল বনায়, আৰু কনকাৰেন্ট লিষ্ট য'ত চেণ্টাৰ আৰু ষ্টেট দুটাই ল বনাব পাৰে. এতিয়া কিছুমান এনেকুৱা সাবজেক্টস আছে যোনবিলাক এই তিনটা ঠাইত নপৰে, সেইবিলাকক কয় ৰেসিডুয়াৰী পাৱাৰ বুলি. আৰু Sarkaria Commissione কৈছিলে যে এই ৰেসিডুয়াৰী সাবজেক্ট বিলাকত পাৱাৰটো পাৰ্লিয়ামেন্টৰে থাকিব লাগে বুলি. ফিফথ অথিয়াতে কথা কৈছিলে reason should be communicated to the state when state bills are vetoed by the president, মানে প্ৰেসিডেন্টে যেতিয়া ষ্টেটৰ বিল বিলাক ভিটো কৰি দিয়ে, সো তেতিয়া ৰিজন দিয়া হ'ব বুলি কৈছিলে, ৰিজন দিবলৈ দৰকাৰ হ'ব বুলি কৈছিলে. মানে যদি ষ্টেটৰ বিল এখন প্ৰেসিডেন্টে ভিটো কৰে তেতিয়া প্ৰেসিডেন্টে সেইখন বিল ভিটো কৰাৰ ৰিজন দিব লাগিব বুলি কৈছিলে. সিক্সথত কৈছিলে যে center should have powers to deploy its armed forces even without consent of state. So armed forces or relating কথা কৈছিলে, কি কৈছিলে যে চেণ্টাৰ হাতত পাৱাৰ থাকিব to deploy armed forces in a state, ষ্টেটৰ কনসেন্ট নলৈ পেলাই. মানে ধৰি লওক এখন ষ্টেটত কিবা এটা সিচুৱেচন হ'ল যাৰ কাৰণে ডিপ্লয়মেন্ট অফ আৰ্মড ফৰ্চেছৰ দৰকাৰ হ'ল, তেতিয়া আৰু ষ্টেটৰ ডিপ্লয়মেন্টত ষ্টেটৰ পাৰমিশন ল'বলৈ দৰকাৰ নালাগে বুলি কৈছিলে. সেভেন্থ কৈছিলে যে গভৰ্ণৰৰ পোষ্টৰ কাৰণে যোনজন মানুহ এপইণ্ট কৰা হ'ব সেইজন মানুহ সেই ষ্টেটৰ হ'বলৈ নহ'ব. লগতে এটোও কৈছিলে যে সেইজন মানুহৰ পলিটিক্যাল লিংকস থাকিব নহ'ব. আৰু কৈছিলে যে গভৰ্ণৰ জনৰ যোনটো টাৰ্ম 5 ইয়াৰ টাৰ্মটো কমপ্লিট কৰিবলৈ দিয়া হ'ব লাগিব বুলি কৈছিলে. আৰু লগতো বহুত কথা কৈছে. সো আকৌ এবাৰ কৈছো Sarkaria Commissione কি কৈছিলে, প্ৰথমতে মোস্ট ইম্পৰ্টেন্ট পইণ্ট Sarkaria Commissione এটোৱে কৈছিলে যে ইন্টাৰষ্টেট কাউন্সিল বডি বিলাক পাৰ্মানেন্ট কৰি দিব লাগিব. সেকেন্ডলি কৈছে যে প্ৰেসিডেন্টস ৰুল আন্ডাৰ আৰ্টিকল 256, 256 বা 265 হয় বাৰু, সেইটো বেলেগ এটা কথা, আন্ডাৰ আৰ্টিকল 256 should be used sparingly. আৰু কৈছিলে যে অল ইণ্ডিয়া সাৰ্ভিসেছৰ যোনবিলাক পোষ্ট সেইবিলাক আৰু ষ্ট্ৰেন্ডেন কৰিবলৈ দৰকাৰ হ'ব লাগিব বুলি. তাৰপিছত কৈছিলে ৰেসিডুয়াৰী পাৱাৰ বিলাক পাৰ্লিয়ামেন্টৰ হাততে থাকিব লাগে বুলি. তাৰপিছত কৈছিলে প্ৰেসিডেন্টে যদি ষ্টেট বিল এখন ভেটো কৰে সো সেই বিল বিলাক ভেটো কৰাৰ ৰিজনো দিব লাগিব বুলি কৈছিলে. তাৰপিছত কৈছিলে চেণ্টাৰে যদি কোনোবা এখন ষ্টেটত আৰ্মড ফৰ্চেছ বিলাক ডিপ্লয় কৰে সো তেতিয়া আৰ্মড ফৰ্চেছ ডিপ্লয় কৰাৰ ৰিজনো দিব লাগিব বুলি কৈছিলে. আৰু কৈছিলে তাৰপিছত যে গভৰ্ণৰ যদি এখন ষ্টেটৰ গভৰ্ণৰ এটা এপইণ্ট কৰিব লাগে তেতিয়া সেইজন মানুহ ষ্টেটৰ হ'ব নহ'ব, আউটসাইডাৰ হ'ব লাগিব. তাৰপিছত কৈছিলে যে সেইজন মানুহৰ পলিটিক্যাল লিংক নথকাটো ভাল আৰু গভৰ্ণৰজনক 5 ইয়াৰ টাৰ্ম কমপ্লিট কৰিবলৈ দিয়া হ'ব বুলি কৈছিলে. সো এই গোটেইখিনি কথা কোৱা হৈছিলে Sarkaria Commissioner ৰিপৰ্টত. সো এতিয়া এই কোৱেশ্যনত আমি দেখিছো যে গভৰ্ণৰ যে ডিটেচড ফিগাৰ সেইটো কথা কোৱা হৈছে, আৰু সেইটো অবভিয়াসলি Sarkaria Commissione হয়. সো এই কাৰণে Sarkaria Commission ইজ দা কাৰেক্ট এনসাৰ. সো আমি এটো সলভ কৰিলো. সো এতিয়া আমি নেক্সট কোৱেশ্যনত যাওঁ. সো ইয়াত এই গোটেইখিনি কথা লিখা আছে. সো এতিয়া ইয়াত নেক্সট কোৱেশ্যনটো লিখা আছে এবাউট বেলগাঁও টেৰিটৰিয়েল ডিসপিউট. ইয়াত বেলগাঁও টেৰিটৰিয়েল ডিসপিউটৰ কথা লিখা আছে আৰু কৈছে যে বেলগাঁও টেৰিটৰিয়েল ডিসপিউট যোনটো দেখো আমি নিউজত, দ্যাট ইজ ৰিলেটিং টু হুইচ অফ দা ফলোইং. প্ৰথমতে আমি জানো বুজিবলৈ চেষ্টা কৰোঁ যে বেলগাঁও টেৰিটৰিয়েল ডিসপিউটটো কিনো হয়. বেলগাঁও টেৰিটৰিয়েল ডিসপিউট. সো এই বেলগাঁও জেগাটো কি হয়, এই বেলগাঁও জেগাটো এটা ডিসপিউটেড এৰিয়া হয় আৰু কাৰ মাজত ডিসপিউটেড আছে, কৰ্ণাটকা আৰু মহাৰাষ্ট্ৰ. এতিয়া দুটা ষ্টেটৰ মাজতনো এই জেগাটো কিয় ডিসপিউট, কাৰণ যোনটো বেলগাঁও তাৰ অন্য এটা নাম হৈছে কি, তাৰ অন্য এটা নাম হৈছে বেলাগাভি. বেলগাঁও অৰ বেলাগাভি. এই বেলগাঁও অৰ বেলাগাভি কি হয়, বৰ্তমান কৰ্ণাটকাৰ পাৰ্ট হয়, কিন্তু এই বেলগাঁও জেগাটো মহাৰাষ্ট্ৰও ক্লেম কৰে. এতিয়া দুটাৰে ক্লেম কি সেইটোৱে চাওঁ. ইণ্ডিপেণ্ডেন্সৰ টাইমত কি লিখা আছিলে, এই যে বেলাগাভি ৰিজনটো বা বেলগাঁও ৰিজনটো আছিলে বম্বে প্ৰেসিডেন্সিৰ,
কাৰ আছিলে বম্বে প্ৰেসিডেন্সি সো বাই দ্যাট লজিক এই বেলগাঁও জেগাটো মহাৰাষ্ট্ৰৰ হ'ব লাগে কিন্তু কি হৈছিলে ৰিজন এই যোনটো জেগা এই ৰিজন অফ বেলগাভি এই জেগাটো পিছত ৰিইন্টিগ্ৰেট কৰি দিয়া হৈছিলে মাইসুৰৰ লগত সো যেতিয়া মাইসুৰৰ লগত ৰিইন্টিগ্ৰেট কৰি দিয়া হ'ল তেতিয়া কৰ্ণাটকৰ পাৰ্ট হৈ গ'ল সো মাইসুৰৰ লগত ৰিইন্টিগ্ৰেট কিয় কৰা হ'ল বিকজ অফ ৰিঅৰ্গানাইজেশ্যন অফ ষ্টেট অন লিংগুইষ্টিক বেচিছ এইবিলাক আছে লক্ষ্মীকান্তত অন লিংগুইষ্টিক বেচিছ সো তেতিয়া কি কৰা হৈছিলে সো তেতিয়া এই বেলগাঁও ৰিজনটো কৰ্ণাটকৰ পাৰ্ট কৰি দিয়া হৈছিলে আৰু সেই কাৰণে এই বেলগাঁও জেগাটো কি হৈছে বেলগাঁও জেগাটো ইজ ইন ডিসপিউট দুটা কৰ্ণাটক আৰু মহাৰাষ্ট্ৰ দুটাই এই জেগাটো ক্লেম কৰে মই আকৌ এবাৰ বুজাই দিওঁ প্ৰথমতে কোৱেশ্চনটো চাই লওঁ ইয়াত কৈছে যে বেলগাঁও টেৰিটৰিয়েল ডিসপিউটটো যে নিউজত আছে দ্যাট ইজ ৰিলেটিং টু হুইচ অফ দ্য ফ'ৰ সো হেতু হৈছে মহাৰাষ্ট্ৰ এণ্ড কৰ্ণাটক হেতু হৈছে ডি সো আকৌ এবাৰ কৈছো এই বেলগাঁও জেগাটোৰ অন্য এটা নাম হৈছে বেলগাভি এই যোনটো জেগা বেলগাঁও বা বেলগাভি এই জেগাটো কৰ্ণাটক আৰু মহাৰাষ্ট্ৰ দুটাই ক্লেম কৰে এটা ক্লেমটো কি ইন্ডিপেন্ডেন্সৰ টাইমত এই যোনটো জেগা বেলগাঁও বা বেলগাভি হেতু বম্বে প্ৰেসিডেন্সিৰ এৰিয়া আছিল মানে বেলগাঁও এৰিয়াটো বম্বে প্ৰেসিডেন্সিৰ আছিল মানে সেই এৰিয়াটো মহাৰাষ্ট্ৰৰ আছিল কিন্তু কি হ'ল পিছত যেতিয়া আমাৰ ৰিঅৰ্গানাইজেশ্যন অফ ষ্টেট অন লিংগুইষ্টিক বেচিছ কৰা হ'ল তেতিয়া এটো দেখা গ'ল যে এই বেলগাঁও জেগাটোৰ বহুতখিনি মানুহ মাইসুৰৰ জেগাৰ মানুহৰ লগত ল্যাঙ্গুৱেজৰ মিল আছে সো সেই কাৰণে এই বেলগাঁও জেগাটো মাইসুৰৰ পাৰ্ট কৰি দিয়া হ'ল আৰু মাইসুৰ পিছত কৰ্ণাটকৰ পাৰ্ট হৈ গ'ল সো সেই কাৰণে বেলগাঁও জেগাটো বৰ্তমান কৰ্ণাটকৰ হ'ল সো বৰ্তমান এই জেগাটো কৰ্ণাটক আৰু মহাৰাষ্ট্ৰ দুটাই ক্লেম কৰি আছে সো এটো হৈছে about this question so now let's jump to the next question our next question is also relating to the governor of state in India so প্ৰথমতে মই pause লৈছো for 3-5 seconds I'll have some water আপোনালোকে পঢ়ি চাওক ঠিক আছে ইয়াত লিখিছে with reference to the governor of state in India consider the following statement so governor ক্ষেত্ৰত ইয়াত statement কেইটামান কোৱা হৈছে আৰু statemenটৰ ভিতৰত কোনটো শুদ্ধ কোনটো ভুল হেতুৱে হৈছে so প্ৰথমতে মই এটা স্লাইড এটা এড কৰি লওঁ যদি কিবা লিখিব লগাত পৰে প্ৰথমতে কৈছে the powers of governor to prorogue the state legislature is not his discretionary power prorogue মানে বন্ধ কৰি দিয়া খতম কৰি দিয়া so ইয়াত কৈছে যে গভৰ্ণৰে যে ষ্টেট লেজিসলেচাৰটো প্ৰৰোগ কৰে মানে শেষ কৰি দিয়ে সেশনটো শেষ কৰি দিয়ে মানে হেবাৰ কাৰণে শেষ কৰি দিয়ে হেতু গভৰ্ণৰৰ ডিসক্ৰিশনাৰী পাৱাৰ নহয় বুলি কৈছে আৰু যদি আমি চাও আমাৰ কনস্টিটিউশনৰ আৰ্টিকল 174 দিস ইজ কাৰেক্ট কিয় কাৰেক্ট আমাৰ কি কোৱা হয় যে আৰ্টিকল 174 ত কি দিয়া আছে আৰ্টিকল 174 ত দিয়া আছে যে গভৰ্ণৰ ক্যান সামন prorogue and dissolve the house but this is to be carried in consonance with the aid and advice of the chief minister and his council of ministers yat mane ei junto first question yat likha hoisile je governor nijor discretionary mote যোনটো ষ্টেট লেজিসলেচাৰ প্ৰৰোগ কৰিব নোৱাৰে বুলি কৈছে আৰু আৰ্টিকল 174 ত এটো লিখা আছে যে গভৰ্ণৰে ষ্টেট লেজিসলেচাৰটো প্ৰৰোগ সামন বা ডিসলভ কৰিব পাৰে বাট নিজৰ ডিসক্ৰিশনাৰী কৰিব নোৱাৰে it should be done only with the aid and advice of chief minister and his council of ministers যেহেতু ডিসক্ৰিশনাৰী কৰিব নোৱাৰে সো ইয়াতো নোৱাৰে বুলি কৈছে সো এই কাৰণে 1 is correct সো এতিয়া আমি সেকেন্ড স্টেটমেন্টটো কৰাৰ আগতে মই গুটেখিনি বস্তু মূল হৈ লৈছো Next statement likhise in some cases the governor can refuse the cabinet's recommendation on summoning the legislature mane at koa hoise je ketiaba jodi cabinete ketiaba koy je legislature tuk summon kor tetia governor ketiaba summon nokoribo pare boli koise aru a statement to correct yo correct governor ketiaba cabinete jodiu koy house to summon koribole governor hetu nemanibo pare ketia nemanibo pare jetia Chief Minister appears to have lost majority. Jodi Chief Minister majority loss kore, tetia nemanibo pare. Aru ketia nemanibo pare? Jetia legislative members of House propose a no confidence. Jetia legislative members of the House jodi no confidence motion eta propose kore against Chief Minister, tetiao
তেতিয়াও কি হয় তেতিয়াও ক্যাবিনেটে কলেও সামান নকৰিব পাৰে গভৰ্ণৰে ষ্টেট লেজিসলেচাৰ আকৌ কৈছো এই সেকেন্ড অপশনত লিখা গৈছে যে গভৰ্ণৰে যে এই সেকেন্ড স্টেটমেন্টত এটু কৈছে যে ইন সাম কেसेस কিছুমান কেছত গভৰ্ণৰে ৰিফিউজ কৰিব পাৰে ক্যাবিনেটৰ ৰেকমেন্ডেশন অন সামনিং দা লেজিসলেচাৰ মানে ক্যাবিনেটে যদিও লেজিসলেচাৰক সামান কৰিবলৈ কয় তেতিয়া গভৰ্ণৰে কিছুমান ক্ষেত্ৰত ৰিফিউজ কৰিব পাৰে আৰু এটু কথা সঁচা হয় কেতিয়া ৰিফিউজ কৰিব পাৰে যেতিয়া চিফ মিনিষ্টাৰৰ মেজৰিটি নাথাকে বা যেতিয়া legislative members of the house সিহঁতে propose কৰে এটা no confidence against the chief minister so হিকাৰণে এটু শুদ্ধ আৰু last statement যদি চাও statement number 3 ইয়াত কৈছে যে when the governor uses his discretionary power his actions cannot be challenged in court but this is incorrect কাৰণ actions of governor while using discretionary power they can be challenged in court they are not beyond judicial review so a discretionary power খিনি judicial review লাগিব আৰু এই কথাটো কেতিয়া কৈছিলে এই কথাটো কোৱা হৈছিলে in the Nabam Rebia case a very important case so Nabam Rebia case ত কৈছিলে যে গভৰ্ণৰৰ discretionary power is not beyond judicial review ঠিক আছে so this is wrong so 1 and 2 correct so B is the correct answer so এতিয়া আমি এটো সলভ কৰিলো মই কম যে এই যোনটো last question this was a bit on the tougher side not very tough but still a bit on the tougher side so আপোনালোকে যদি পাৰিছে then it is very good but this is all there in Lakshmikant so just আপোনালোকে অলপ Lakshmikant অলপ deep পঢ়িব লাগিব so then it will be easier for you এতিয়া আমি next question to চাও yes ইয়াত লিখা হৈছে with reference to law making procedure in India consider the following মানে law বনোৱাৰ ৰেসপেক্টত কেটামান statement দিয়া হৈছে আৰু এই statementor কোনটো correct কোনটো ভুল হেতুৱে সুধিছে প্ৰথমতে মই পজ লৈ লৈছো ঠিক আছে so এতিয়া ইয়াত প্ৰথমতে কৈছে law making procedure in India ওপৰত প্ৰথম statement কৈছে authority to repeal any law is vested with the president under article 245 of the constitution মানে কৈছে যে এটা law যদি বনিলে এই lawটো ৰিপিল কৰাৰ সব পাৱাৰ বলে প্ৰেসিডেন্টৰ হাতত আছে under article 245 but this is wrong article 245 এ কি কয় article 245 of Indian constitution এ কয় যে law বনোৱাৰ পাৱাৰ পাৰ্লিয়ামেন্টৰ হাতত আছে আৰু law বিলাক ৰিপিল কৰাৰ পাৱাৰো পাৰ্লিয়ামেন্টৰ হাততে আছে প্ৰেসিডেন্টৰ হাতত নাই ইয়া যেহেতু প্ৰেসিডেন্টৰ হাতত আছে বুলি কৈছে ৰিপিল কৰাৰ পাৱাৰ সো এই কাৰণে this is wrong next statementot কোৱা হৈছে sunset clauseৰ কথা এতিয়া sunset clause কি হয় ধৰিলক এটা law এটা আছে এটা law এটা পাৰ্লিয়ামেন্টে বনাইছে পাৰ্লিয়ামেন্টে এই lawটো ধৰিলক বনাইছে 1st January 1996 ত আৰু কৈছে যে এই যোনটো law আমি বনাইছো এই lawটো চলি থাকিব until 1st January 2000 আৰু যেতিয়া 1st January 2000 শেষ হৈ যাব মানে 2nd January 2000 যেতিয়া পাব তেতিয়া 2nd January 2000 ৰ পাছত এই যোনটো ল বনাইছিলে হেতু ল বন্ধ হৈ যাব সেই লটো সিজ কৰিব এক্সিষ্ট কৰিবলৈ সেই লটো নাইকিয়া হৈ যাব সো এনেকুৱা এটা ল যেতিয়া পাৰ্লিয়ামেন্টে বনায় যোনটো কয় যে ফিউচাৰ ডেটত গৈ পেলাই এই লটো নাইকিয়া হৈ যাব ফিউচাৰ ডেটত লটো কি হ'ব ফিউচাৰ স্পেসিফিক ডেটত এই লটো নাইকিয়া হৈ যাব সো এটুকে কয় সানসেট ক্লজ সানসেটত কি আমি দেখো সানটো নাইকিয়া হৈ যায় তেনেকে ফিউচাৰ ডেটত এই লটো নাইকিয়া হৈ যাব ইয়াত কৈছে আকৌ sunset clause is a legislation which allows the law to be activated on a particular date in future কিন্তু this is wrong কি হৈ যাব লটো deactivated হৈ যাব লটো নাইকিয়া হৈ যাব ইয়াত activated বুলি কৈছে সেই কাৰণে this is wrong next কোৱা হৈছে thirdত the constitution of India does not permit ordinance route for repealing any law in the country এতিয়া ordinance কি হৈছে ordinance হৈছে temporary laws ordinance কি হৈছে ordinance হৈছে temporary laws made by the president when the house is not in session etia ketiaba parliament sessionot nathake jetia parliament sessionot nathake etia parliament law banabo nore so enekwa time to ketiaba enekwa situation ahi jabo pare je law eta banaboi lagibo hoy na nai so enekwa sessionot ki enekwa time ki kora hoy jetia parliament sessionot nathake tetia law banwar eta notun technique eta ulwae hetu hoise ordinance aru ordinance ot ki kora hoy ordinance ot temporary law eta banwa hoy aru ei law bilak পার্লিয়ামেন্টে এই লবিলাক পার্লিয়ামেন্টে নবনায় এই লবিলাক প্রেসিডেন্টে বনায় বুলি কোৱা হয় এতিয়া এই বিলাক যে অর্ডিনেন্স হয় এই অর্ডিনেন্স বিলাকে কি অর্ডিনেন্স এটা বনোৱা হয় অর্ডিনেন্স আর জাস্ট লাইক লজৰ লগত সব বস্তু একে খালি এটাই ডিফারেন্স যে অর্ডিনেন্স বিলাক টেম্পোৰাৰি হয় আৰু এই অর্ডিনেন্স বিলাকে আগৰ কিবা এটা ল ৰিপিলো কৰিব পাৰে এই অর্ডিনেন্স বিলাকে
just like normal law আগৰ এটা law repeal কৰিব পাৰে ইয়াত লিখিছে Constitution of India does not permit ordinance route for repealing any law but this is wrong কাৰণ মই কি কৈছিলো যে ordinance বিলাকে বেলেগ law repeal কৰিব পাৰে so এই কাৰণে this is wrong আৰু ইয়াত কৈছে which of the above given statements are incorrect গোটেইকেইটা incorrect so all of 1 2 3 এতিয়া last statemenটৰ ওপৰতে মই আৰু কিছুমান কথা ক'বলৈ বিচাৰিছো এই last যোনটো ordinanceৰ ওপৰত ইয়াত কৈছে যে ইয়াত মই এটো ক'বলৈ বিচাৰিছো যে in case an ordinance is used it would need to be replaced by a law passed by the parliament after 6 months মানে ordinance এটা যদি বনি যায় ordinance এটা বনি গল ordinance বনিলে এই ordinance টো law লে replace কৰিবলৈ আমি parliamenteও এটা law এটা বনাব লাগিব within 6 months যদি 6 months যদি parliamente সেই same ঠাইত যদি law বনায় তেতিয়া ordinance টো নাইকিয়া হৈ যায় আৰু if the ordinance lapses because it is not approved by parliament the repealed law can be revived মানে কি কৈছো যে ordinance এনেকে next slide এটা আকি পেলাই বুজাইছো সো মই কি কৈছো ordinance এটাই law এটা repeal কৰিব পাৰিলে হল এতিয়া আকৌ এটা কথা কৈছো যে এই ordinance টোক কি কৰিব লাগিব 6 monthsৰ ভিতৰত parliamente approve কৰিব লাগিব আৰু যদি approve নকৰে তেতিয়া এই ordinance টো নাইকিয়া হৈ যাব যদি parliamente 6 monthsৰ ভিতৰত ordinance টো approve নকৰে যদি approve নকৰে তেতিয়া কি হ'ব approve নকৰিলে সেই আগতে যোনটো law repeal হৈছিলে সেই lawটো আপনি আকৌ আহি যাব সেই lawটো আকৌ আহি যাব আকৌ কৈছো মই কি কৈছিলো যে এটা ordinance আহিলে কি হয় এটা ordinance আহিলে কেতিয়াবা বেলেগ এটা law repeal হ'ব পাৰে এতিয়া এটা law ধৰিলক repeal হৈ গল আকৌ কৈছিলো যে ordinance এটা law ordinance is just like temporary law আৰু ordinance এটা তেতিয়াহে জীবিত হৈ থাকিব যদি 6 monthsৰ ভিতৰত তাৰ approval দিয়ে parliamente এতিয়া ধৰিলক 6 months গুছি গল আৰু parliamente approval নিদিলে তেতিয়া কি হ'ব এই ordinance টো নাইকিয়া হৈ যাব ordinance টো নাইকিয়া হৈ যাব আৰু ordinance যোনটো law নাইকিয়া কৰিছিলে সেই lawটো আকৌ আপনি আপ আহি যাব মানে law will again live law আকৌ revive হৈ যাব সো হেতুৱে হৈ গল কথা সো হেতুৱে ক'বলৈ বিচাৰিছিলো অলপ এডিশনাল ইনফৰমেশনও দি দিলো এই গুটেখিনি কথা ইয়াত স্লাইডত লিখা আছে তেও মই লিখি বুজালো কাৰণ মই ভাবো যে লিখি বুজালে অলপ বেছি ভাল লাগে সো নেক্সট কোৱেশ্চন হৈছে ৰিগাৰ্ডিং president's rule so here I will again be taking a pause of around 5 seconds so আপোনালোকে তেতিয়ালৈকে কোৱেশ্চনটো পঢ়ি চাওক so ইয়াত কৈছে consider the following statements regarding with reference to the impact on the state after the president's rule has been imposed মানে president rule impose হোৱাৰ পিছত কি কিনো effect হ'ব পাৰে তাৰ ওপৰতে এই কোৱেশ্চন সোধা গৈছে প্ৰথমতে কৈছে president can take up all powers of the governor of state এতিয়া যদি আমি statement 1 চাও তেতিয়া আমি দেখিম যে statement 1 is correct এতিয়া কি হয় president's ruler timeত president's rule impose কৰা হয় under article 356 আৰু president's ruler timeত presidentor তাত extraordinary power আহি যায় he can take the functions of president কি president's ruler timeত কি কৰিব পাৰে president জনে he can take the power লৈ লব পাৰে কাৰ he can take the power of the state government or the governor or any other executive authority of the state মানে president rule যেতিয়া impose কৰা হয় তেতিয়া president or তাত extraordinary power আহি যায় আৰু কি state government governor বা বেলেগ কোনবা executive authority of state সবৰে power লৈ লব পাৰে সো এই কাৰণে statement 1 শুদ্ধ এতিয়া statement 2 লিখা হৈছে যে president can suspend the state legislature but cannot dissolve it মানে president's ruler timeত বলে presidente state legislature to suspend কৰিব পাৰে কিন্তু dissolve কৰিব নোৱাৰে but this is incorrect কাৰণ president ruler timeত president এজনে state legislature dissolve কৰিব পাৰে আৰু suspendও কৰিব পাৰে ইয়াত dissolve কৰিব নোৱাৰে বুলি কৈছে সেইকাৰণে this is not correct third কৈছে president can declare that the powers of state legislature are to be exercised by the parliament মানে presidente emergency timeত মানে president's ruler timeত এটো ক'ব পাৰে যে state legislature যোনখিনি power সেইখিনি এতিয়াৰ পৰা parliamente exercise কৰিব and this is correct মানে যেতিয়া state emergency হয় বা যেতিয়া president's rule লাগু হৈ যায় এটা জায়গাত তেতিয়া presidente এটো ডিক্লেয়াৰ কৰিব পাৰে যে state legislature যিমান power আছে এই গুটেখিনি power এতিয়া parliamente enjoy কৰিব এতিয়া a law made by the parliament or president or any other specified authority continues to be in operation after the president's rule মানে এতিয়া ধৰিলক state legislature power to presidente নিজৰ হাতত বা parliamente exercise কৰি আছে so parliamente এটা law বনাব পাৰিব state legislature যত law বনায় so এনেকুৱা ঠাইত parliamenteও law বনাব পাৰিব so parliamente যোনটো তেনেকে টাইমত যোনটো law বনায় হেতু president rule হেগুৱাৰ টাইমতো লাগু হৈ থাকিব till it is repealed or re-enacted by the state legislature
মানে প্ৰেসিডেন্সিয়েল শেষ হোৱাৰ পাছতো পাৰ্লিয়ামেন্টে বনোৱা লটো লাগুৱে হৈ থাকিব যেতিয়ালৈকে ষ্টেট লেজিসলেচাৰে আকৌ তাৰ ওপৰত বেলেগ এটা ল নবনায় সো হেতু হৈ গল কথা সো আমি ইয়াত দেখিলো যে 1 and 3 কাৰেক্ট 1 and 3 কাৰেক্ট মানে ডি ইজ কাৰেক্ট সো এই কাৰণে ডি সো এতিয়া আমি লাষ্ট আজি আমাৰ দিনৰ লাষ্ট কোৱেশ্চনটো চাবলৈ গৈ আছো সো লাষ্ট কোৱেশ্চন হৈছে উইথ ৰেসপেক্ট টু নন ট্যাক্স ৰেভিনিউ অফ ইন ইন্ডিয়া প্ৰথমতে মই এটা স্লাইড এটা এড কৰি লৈছো এতিয়া কোৱেশ্চনটো ধুনিয়াকৈ পঢ়ি যাও ঠিক আছে সো এতিয়া আমি যদি ইয়াত কৈছে which among the following can be a source of non tax revenue for the states in India মানে ইয়াৰ ভিতৰত non tax revenue নো কোনটো হয় হেতুৱে সুধিছে সো এতিয়া আমি যদি ষ্টেটৰ কথা চাও ষ্টেটৰ যদি ৰেভিনিউ চাও ষ্টেটৰ ৰেভিনিউ ট্যাক্স ৰেভিনিউ হয় আৰু কিছুমান নন ট্যাক্স ৰেভিনিউ হয় এতিয়া ষ্টেটৰ ট্যাক্স ৰেভিনিউ কি হয় ষ্টেটৰ ট্যাক্স ৰেভিনিউ হ'ব পাৰে ষ্টেটৰ এক্সাইজ ষ্টেটৰ জিএসটি টুডে সেইখিনি হ'ব পাৰে ষ্টেটৰ ট্যাক্সেবল ট্যাক্স ইনকাম নন ট্যাক্স সোৰ্সেস অফ ৰেভিনিউ কি হ'ব পাৰে নন ট্যাক্স ৰেভিনিউ হ'ব পাৰে ইৰিগেশনৰ পৰা আহা ইনকাম ফৰেষ্টৰ পৰা আহা ইনকাম ফিচাৰিজৰ পৰা আহা ইনকাম ফিচাৰিজৰ পৰা আহা ইনকাম লগতে ষ্টেটৰ যোনবিলাক পিএসইউজ আছে ষ্টেট পিএসইউজৰ পৰা আহা ইনকাম সেইখিনি হ'ব পাৰে লগতে লেবছ বুলি এটা বস্তু আছে হেতুৰ পৰা আহা ইনকাম আৰু এছ চিটৰ পৰা আহা ইনকাম এতিয়া এছ চিট কি বস্তু এছ চিট ইজ দ্য ৰাইট অফ গভৰ্নমেন্ট টু ওন unclaimed property or asset এতিয়া ধৰি লওক এটা মাটি এটা আছে এই মাটিটো এজন মানুহৰ আছিল আৰু এই মানুহজন এই মাটিটোৰ ওনাৰ আৰু এই মানুহজন ধৰি লওক মৰি গল আৰু এই মানুহজনৰ পাছত এই মাটিখিনি ওনাৰ কোন একো তাৰ ওপৰত একো কথা নাই মানে এই মাটিখিনি ক্লেম কৰা মানুহ কোনো নাই এই মানুহজনৰ ধৰি লওক কোনো বাচ্চা নাই কোনো ৰিলেটিভ নাই আৰু এই মানুহজনে এই মাটিখিনি ওন কৰিছিলে সো এই মানুহজন মৰাৰ পাছত এই মাটিখিনি কি হল আনক্লেইমড সো এনেকুৱা যদি আনক্লেইমড প্ৰপাৰ্টি থাকে এইবিলাকক গভৰ্নমেন্টে ক্লেম কৰি লয় আৰু এটুকে কি বুলি কোৱা হয় এছ চিট বুলি সো এই গুটেই বিলাক হয় নন ট্যাক্স ইনকাম এতিয়া আমি যদি ইয়াত কোৱেশ্চনটো চাও ইয়াত কৈছে এই যোনকিটা অপচন ইয়াৰ ভিতৰত কোন কেইটা হৈছে নন ট্যাক্স ৰেভিনিউ সো পুলিশ সাৰ্ভিস জানো ট্যাক্স ৰেভিনিউ হ'ব পাৰে অবভিয়াসলি নহয় সো এই কাৰণে এটো নন ট্যাক্স হ'ব ফৰেষ্টৰ পৰা অবভিয়াসলি আমি কৈছোৱে হয় পোস্টেজ যোনটো হয় হেতু অবভিয়াসলি ট্যাক্স ইনকাম হয় কাৰণ আমি জানো ষ্টেম্প ডিউটি পোস্টেজত আমি এটা ডিউটি দিও সো দিস ইজ ৰং S sheet মই কলুৱে non tax income so this is also correct so 1 2 4 correct so 1 2 4 মানে A is the correct answer so ইয়াত আমি দেখিলো A correct so that's it আমি আজি 10টা কোৱেশ্চন কৰিলো so ইয়াত আপুনি গুটে অপচনটো পই যাব পাৰে so at last I'd like you all to know about our open mock test series program so yat every day daily quiz ami pato jot ami 10ta MCQs diu jor 8ta MCQs hoise APSC tentative syllabus er uporat aru duta hoise current affairs er uporat aru apnaloke ei gutekhini test series di pelai apnalokor jonto APSC CCE preparation hetu aru streamline korba pare ei test series to ami run karo every day at 9 pm so 9 pm at ami every day ei test series to run karo aru apnaloke ei gute test series er information amar www.ekuhipath.com er pora love koribo paribo aru jodi apnaloka consecutive winners hoy then you will be entitled to a prize of ₹5000 so that's it from my side etia joar agote moi kobo bisarisu je apnalokok jodi mor ei slide to dorkar hoy then you can download it from my YouTube not my YouTube channel my Telegram channel that is Study with Amlan so ei Telegram channel ot goi pelai apuni ei PDF to aru onna PDF o download koribo paribo so that's it from my side bye bye see you